ত' হেল্ল' গাইছ ৱেলকাম বেক টু মাই ইউটিউবৰ চেনেল ইজিটো মানে গাইছ দুদিনমান আগত অঁ নহয় সাতদিনমান আগত মই বস্তু এটা অৰ্ডাৰ কৰিছিলোঁ আৰু সেই বস্তুটো আজি পালেহি মানে তাকেই ভাবিছোঁ ঘঁককৈ গৈ পিনে পাককৈ লৈ আনোগৈ তাকে এতিয়া ওলাই লৈছোঁ আৰু যোৱাৰ আগত আপোনালোকৰ আগত আজি কথা এটা কৈ থওঁ দেই এই যে টাইমটো সময় সময় সেই সময়টোক মানে মই আজিকালি বহুত বেয়া পাওঁ মানে মানুহে কয় সময় সকলো শিকাই থৈ যায় বুলি কয় কিন্তু মোকচোন একোৱেই নিশিকালে অ সেইটো কাৰণে মই হায়াৰ ছেকেণ্ডেৰী এক্সামটো ফেইল কৰিলোঁ নি বাৰু হ'ব পাৰে আকৌ সেইটো কাৰণে মই আজিকালি সময় বস্তুটো বহুত বেয়া পাওঁ আৰু বাকী যিয়ে নহওক এতিয়া গৈ পিনে টিকককৈ লৈ আহিছোঁগৈ দেই ৰ'ব আৰু এতিয়া পাৰ্চেলটো আনিবলৈ গৈ আছোঁ উৎকলাৰ মই আপোনালোকক কোৱাই নাছিলোঁ আপোনালোকক মই কোৱাই নাছিলোঁ নহয় কি বস্তু অৰ্ডাৰ কৰিছিলোঁ ঘৰত আহি ক'ম আৰু দেখুৱামো চাই থাকক লৈ ল'মগৈ বেগ কেনেকৈ কৰিলে গৰু আছিলে এতিয়া মই দেখুৱাম বুলি ভাবিছিলোঁ অঁ ৰাস্তাৰ মাজত আছে একদম কি তালো এনেকৈ গৈ আছিলো আকৌ দেখা নাই নি বেগ কেনেকৈ কৰিছিলে বেয়া হ'ল আৰু মোৰটো আহিলে অ মই তাক ভেনাইল আহিছিলোঁ কি কৰিম আমাৰ মিষ্টাৰ ৰিংকুৱে বস্তুটো পাই গ'ল কিন্তু বস্তুটো মানে বেলেগে ইউজ কৰা এডাল আহিলে ভাগি আছে মানে এইডালেইডাল কপাল চিটা ইমান ভাল নহয় বেছিকে ঘাম লাগি থাকে যে তই কিবা এটা কৰি দে মই কি ক'ম আৰু

কপাল চিতা বেয়া গাইছ ডেমেজ মাল এটা আহিলে এতিয়া গৰমত ঘামখিনি মোচুংতে মোচুনি যোনখিনি ভাল লিখা আছিলে সেইখিনি পালে যাই থাকো গাই ভাল মাল নাহিলে পাছত দেখাম আকৌ বেলেগ এডাল হৃদয়খন ভাঙিলে যে এতিয়া এনে পৰঠা খুৱাব আনিলে এইয়া পাৰাঠা মোৰ হৃদয়খন ভাঙিলে তই সেই কিবা এটা খুৱাব লাগে উল্টা তোক মই খুৱাইছো জোন অ তোক কোৱা দে তই খুৱাই নি মই

দেখোৱা আকৌ ওচৰৰ পৰা ভালকে মই কেনেকৈ কি কি লৈ খাইছো বনাইছো আৰু অকল ইয়াক দেখা থাকিলে নহ'ব মোৰ ভাগৰখিনি থাকিয়ে যাব এতিয়া তাপাকৈ খাই লৈছো দেই অনলাইনৰ মাল ডেমেজ আহিলে বুলি অফলাইনৰ মাল বিচাৰি আহিলোঁ কিন্তু অফলাইনতো মানে অলপ খেলি মেলি মালিকজন নাই মালিকজন ক'লৈ গ'ল এইয়া দাদা আহিলে চাদা খাই অঁ আহিলে ভাল আপুনি টাইমত পালে নহ'লে বস্তুটো লৈ গ'লে নি ফোনটো কয় ক'লে নাই বস্তু লৈ আহিলোঁ বুলি ড্ৰাইভত লাগিছিলে কেনেকুৱা কেনেকুৱা আছে আৰু ৰ'ব এতিয়া দাদাজন আহিলে এই বস্তুটো এতিয়া চাই লওঁ অথনি মালটো ডেমেজ আহিলেতো বকুত লাগি গ'ল মানে সেইটো কাৰণে একদম গুচি আহিলোঁ কটাউনিলৈ আজি মানে ল'মেই বুলি তেনেকুৱা এইটো নে তাইনেলি গাইজ মই এতিয়া ট্ৰাইপথ লোৱা হৈ গ'ল ইয়াতে আছে কিন্তু এতিয়া ইয়াত নেদেখাওঁ ঘৰত গৈ পিনে ডাইৰেক্ট দেখাম দেই চাই থাকক বিন্দাচ দেখাই আছো ঘৰত গৈ পিনে হেল্ল' তই মই এতিয়া ঘপ পাই গ'লোহি এইটোৱে হৈছে মোৰ মালটো চাওক নামটো কি ৱাই ইউ এফ ই এন জি ইউফিং টাইপ থ্ৰী থ্ৰী এইট এইট এতিয়া মালটো খুলিম মানে আপোনালোকৰ আগত দেখাম মই চালোঁৱেই বাৰু তাতে ৰ'ব কেঁকেক কেঁকেক এইডাল ইয়াত সোমাই আছে তই গাইজ মই আজি এটা কথাই বুজি পালোঁ একো বুজি নাপালো গৰম উঠিছে গাইজ পুৰা ঘাম ওলাইছে ভাল জীৱন এটোপাল নাপাওঁ নহয় নিমখীয়া নিমখীয়া পাই গ'লো হ'লো মই মানে আগতে খাই পাইছো পাহৰি থাকিলো নহয় গাই অ এইফালে ভৰাই ল'ব লাগিব পাক কৰি ল'ব লাগিব এইফালৰ পৰা পাক কৰিব লাগিব এইটো এনেকে ঘূৰাব পাৰি গাইচ এনেকে ৰমেৰা একচন এডাল মানে মোৰ এতিয়া বহুত কামত আহিব গাই দে গোটেইডাল এবাৰ ভালকৈ দেখাই দিম প্ৰথম মই ঘামখিনি মচি লওঁ পাক এইডাল এই ষ্টেণ্ডাল গাইছ চাই লওক মোবাইলটো থোৱাটো লগোৱাই নাই বাৰু ইয়াত আছে মালটো এইটো এইটো লগাব লাগিব এইটো লগোৱাৰ পাছতে মানে মোবাইলটো ধুনীয়াকৈ লগাই ল'ব পোৱা হ'ব এইডাল চাওক গাইছ কেতিয়াবা মানে একদম বহুত প্ৰয়োজন হৈ যায় মানুহ নাথাকে লগৰ কেমেৰাটো ধৰি দিবৰ কাৰণে তেতিয়া এডালতে মই থৈ ল'ব পাৰিম মানে কেনেকুৱা চালিয়া এ আৰু একদম গাজ এতিয়া মানে অলপ ওলাই আহিছোঁ মানে গধূলি টাইম হৈছেতো আমি সদায় মানে মঠাই কোচাতে ওলাই আহোঁ এনেকুৱা টাইমত তাৰপিছত এতিয়া আমি গৈ আছোঁ ভাবিছে হাতত পেট্ৰলটো কেলে লৈ আছে মানে লগৰ এটা এফালৰ পৰা মানে আহিছিলে মানে সি ঘৰলৈ বুলিয়ে গ'ল এতিয়া তাৰমানে ঘৰটো মথাই গৈছতে আছে তাৰমানে বাইকৰ তেল শেষ হ'ল তাৰপিছত মোলৈ ফোন কৰিলে ঘৰতে যদি ওলাই আহো মোলৈ পেট্ৰল একিলা লৈ আহিবিচোন বুলি ক'লে তাকেই মই এইটো মাল লৈ আহিছোঁ মানে এতিয়া সেইটো টাৰ্ণিঙৰ ৰখি আছ সেইটো বোপাই তেল শেষ হ'ল অ আনি দিয়া কিবা ভাড়া দিবি নাই তোক যে আনি দিলো কি দিবি ক একো নাখান তই ভয় ল বোপাই ভৰা পিছত ষ্টাৰ্ট নহয় গম পাবি থলিগৈ তো গাইছ মানে এতিয়া গধূলিও হ'ব হ'ল আৰু এনেকুৱা টাইমততো আমি ওলাই আহোঁ মানে মথাউৰি চাইডে আপোনালোকেতো জানেই মই আগৰ পৰাই কওঁৱেই আজিও কৈছোঁ বটলটো দিব লাগিব দেই বটলটো ঘূৰাই দিব লাগিব দোকানটোক দোকানটোৱে কৈ পঠিয়াইছে মোক বটলটো লৈ আনিবি দেই বুলি কৈছে আকৌ পেট্ৰল ভৰাব ন ইয়াত বাকী যিয়ে নহওক চাওকচোন ইমান ধুনীয়া পৰিৱেশ আৰু বৰ্তমান মই এতিয়া পাই গ'লোহি মথাউৰি চাওকচোন এই ইয়াতে আমি ৰখিছোঁ মানে দেই গাইছ হে ভজিয়া লৈ আনিছোঁ খাবৰ কাৰণে ই আনিছে এইটো ধৰ ধৰ তই ফালিবি তই মালিক ভজিয়া মালিক তইহে এতিয়া ভাল ভাল চাওকচোন গাইছ এবাৰ ভিউটো এডোখৰত মানে আমি এতিয়া এনেকৈ ৰখিম গম পাইছে নহয় এইটো মানে মথাউৰিটো এইখন আগত পথাৰ সেউজীয়া এখন ইমান ধুনীয়া পথাৰ তাৰপিছত আৰু এইফালে আমাৰ নদীখন ত গাজ আজিৰ ভিতৰতো ইমানেই ইমানেই কি কৰে